যিটো অপ্রীতিকৰ ঘটনা হল অসমৰ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াক টিআরএসৰ এজন সদস্যই তেলেঙ্গানা রাষ্ট্র সমিতির এজন সদস্যই যেনেকৈ আক্রমণ কৰিবলৈকে গল, এটো অত্যন্ত দুর্ভাগ্যজনক, নিন্দনীয় আৰু তীব্র ভাষাৰে গৰিহণা দিছো। এজন মুখ্যমন্ত্রীক যদি এই ব্যৱহাৰ কৰে, সাধাৰণ মানুহক কি ব্যৱহাৰ কৰিব? ভাৰতীয় সংস্কৃতি আমাক অতিথি দেৱ ভৱ শিকায়, কিন্তু এই কেচিয়াৰ তেওঁ এই অতিথি দেৱ সংস্কৃতিৰ পৰা আঁতৰি গ'ল। ওৱেচিৰ ভিটামিন খাই ৰাজ্য চলায়, ওৱেচিৰ ভিটামিন লৈ ৰাজ্য চলায়, গতিকে মোগলৰ সংস্কৃতি তেওঁলোকে ল'বলৈ বাধ্য হৈ গ'ল। ভাৰতীয় সংস্কৃতিৰ যি পৰম্পৰা অতিথি দেৱ ভৱ, সেই পৰম্পৰাক কেচিয়াৰে বা টিআরএসে ৰখা নাই। এতিয়া কি কৰিছে মোগলৰ তেওঁলোকে সংস্কৃতি লৈছে, মানুহক মাৰিব লাগে, কাটিব লাগে, এয়া হ'বলৈ দিয়া নহ'ব, ইয়াৰ কাৰণে আমি যুদ্ধ কৰি যাম। ডেফিনেটলি আহিছে, ডেফিনেটলি আহিছে। মুখ্যমন্ত্ৰীক যদি তেনেকৈ কৰে, এইটো অত্যন্ত নিন্দনীয় কথা। আমাৰ ৰাজ্যত যদি কোনোবা মুখ্যমন্ত্ৰী যায়, আমাৰ দলৰ লগত, দলৰ নহ'লেও বা আমাৰ এলায়েন্স পাৰ্টনাৰ নহ'লেও আমি সন্মান দিওঁ। বহুতো মুখ্যমন্ত্ৰী মা কামাখ্যা মন্দিৰলৈ যায়, কিন্তু আমি তেওঁলোকক ফুল প্ৰটেকশ্যন দিওঁ, সন্মান দিওঁ। কিন্তু আজি যিটো তেলেংগানাত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৰা হ'ল, এইটো চৰম অপমান ভাৰতীয় সংস্কৃতিৰ কাৰণে। এনেকুৱা যাতে নহওক, আমি তেলেংগানাৰ মুখ্যমন্ত্ৰী কেচিয়াৰক আহ্বান জনাইছোঁ, সতৰ্ক হ'বলৈকে অনুৰোধ কৰিছোঁ। ডেফিনেটলি এই বিষয়ে কেন্দ্ৰীয় চৰকাৰক মইতো আহ্বান জনাম, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰাপত্তা যদি ক'ৰবাত সুৰুঙা হৈছে, তাক যাতে কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব সহকাৰে লয়, মই তাৰ প্ৰতি অনুৰোধ জনাওঁ। যিটো অপ্রীতিকর ঘটনা হল অসমৰ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াক টিআরএসৰ এজন সদস্যই তেলেঙ্গানা রাষ্ট্র সমিতির এজন সদস্যই যেনেকৈ আক্রমণ কৰিবলৈকে গল, এইটো অত্যন্ত দুর্ভাগ্যজনক, নিন্দনীয় আৰু তীব্র ভাষাৰে গৰিহণা দিছো। এজন মুখ্যমন্ত্রীক যদি এই ব্যৱহাৰ কৰে, সাধাৰণ মানুহক কি ব্যৱহাৰ কৰিব? ভাৰতীয় সংস্কৃতি আমাক অতিথি দেৱ ভৱ শিকায়, কিন্তু এই কেচিয়াৰ তেওঁ এই অতিথি দেৱ সংস্কৃতিৰ পৰা আঁতৰি গ'ল। ওৱেচিৰ ভিটামিন খাই ৰাজ্য চলায়, ওৱেচিৰ ভিটামিন লৈ ৰাজ্য চলায়, গতিকে মোগলৰ সংস্কৃতি তেওঁলোকে ল'বলৈ বাধ্য হৈ গ'ল। ভাৰতীয় সংস্কৃতিৰ যি পৰম্পৰা অতিথি দেৱ ভৱ, সেই পৰম্পৰাক কেচিয়াৰে বা টিআরএসে ৰখা নাই। এতিয়া কি কৰিছে মোগলৰ তেওঁলোকে সংস্কৃতি লৈছে, মানুহক মাৰিব লাগে, কাটিব লাগে, এয়া হ'বলৈ দিয়া নহ'ব, ইয়াৰ কাৰণে আমি যুদ্ধ কৰি যাম। ডেফিনেটলি আহিছে, ডেফিনেটলি আহিছে। মুখ্যমন্ত্ৰীক যদি তেনেকৈ কৰে, এইটো অত্যন্ত নিন্দনীয় কথা। আমাৰ ৰাজ্যত যদি কোনোবা মুখ্যমন্ত্ৰী যায়, আমাৰ দলৰ লগত, দলৰ নহ'লেও বা আমাৰ এলায়েন্স পাৰ্টনাৰ নহ'লেও আমি সন্মান দিওঁ। বহুতো মুখ্যমন্ত্ৰী মা কামাখ্যা মন্দিৰলৈ যায়, কিন্তু আমি তেওঁলোকক ফুল প্ৰটেকশ্যন দিওঁ, সন্মান দিওঁ। কিন্তু আজি যিটো তেলেংগানাত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৰা হ'ল, এইটো চৰম অপমান ভাৰতীয় সংস্কৃতিৰ কাৰণে। এনেকুৱা যাতে নহওক, আমি তেলেংগানাৰ মুখ্যমন্ত্ৰী কেচিয়াৰক আহ্বান জনাইছোঁ, সতৰ্ক হ'বলৈকে অনুৰোধ কৰিছোঁ। ডেফিনেটলি এই বিষয়ে কেন্দ্ৰীয় চৰকাৰক মইতো আহ্বান জনাম, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰাপত্তা যদি ক'ৰবাত সুৰুঙা হৈছে, তাক যাতে কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব সহকাৰে লয়, মই তাৰ প্ৰতি অনুৰোধ জনাওঁ।